এইজন ককাই বহু বছৰ ধৰি এখন ঘন জংগলৰ মাজতে নিজৰ জীৱন পাৰ কৰি আছিলে কিন্তু বৰ্তমান তেখেতৰ এই ঘৰখন বনাই থকা হৈছে আৰু কেদিমানৰ পাছত তেখেতে জংগলৰ ভিতৰত থাকিবলগীয়া নহ'ব আৰু এই ঘৰখনত মানে এই নতুন ঘৰখনত নিজৰ জীৱন পাৰ কৰিবলৈ পাৰিব মানে এয়া হৈছে আমাৰ তৰুণ ককা আৰু এয়া হৈছে তেখেতৰ নতুন ঘৰখন এটা হোম টৰ দি দিম ককা কিন্তু এই চুৱেটাৰটো জেকেটটো ভাল লাগিছে দেখিবলৈ কোনে দিলে বা এইটোহে ভাল লাগিছে মানে মিকি মাউচ বলক অলপ দেখাই দিয়ক আমিও দেখাই দিওঁ ৰাইজক ন মোৰ আগৰ ব্লগটো যদি আপোনালোকে চাইছে নিশ্চয় তেখেতৰ এই ঘৰখন মই দেখুৱাইছিলোঁ এয়া হৈছে তেখেতৰ সম্পূৰ্ণ ঘৰখন এখন হৈছে বিছনা এইটো এই চাই লওক এই টিপালখন যদি মই এনেকৈ উঠুৱাই দিওঁ নহয় এখন এনেকৈ উঠাই দিলে এই আঁঠুৱাখন ওলাই পৰে মানে এই টিপালখন ৰাতি কি কৰে এনেকৈ দাঙি পেলাই ইয়াত এনেকৈ বান্ধি লয় বান্ধি লোৱাৰ পাছতে তেখেতে ইয়াতে শুৱে দেই তেখেতৰ বুকুৰ ওপৰৰ পৰা বাঘো পাৰ হৈ গৈছে ন বাঘ লগে পাৰ হৈ গৈছে মানে আৰু কাৰণে জীৱ জন্তু ঢেৰ আছে এইফালে সেইফালে পাকঘৰ তেখেতৰ সেয়া পাকঘৰ আৰু এয়াই পৰিৱেশ কিবা প্ৰয়োজনীয় সামগ্ৰী ৰাখিছে কাপোৰ কানি বুলিবলৈ তেনেকৈ একো ৰখা নাই মই এইকণ আছিলোঁ কৈছোঁ নহয় এইকণ আছিলোঁ তেতিয়াৰ পৰা তেখেতে ইয়াতে আছে মই এনেই নিছে অকণমানে মা দেউতাৰ লগত আহোঁ আৰু আজি সেই লগৰকেইটাকো লৈ আহিছোঁ সেইকাৰণে এইফালে মোৰ লগৰ দীপাংকৰ আছে স্কুলৰ লগৰ হয় আৰু এইফালে কল্যাণ আছে দুয়োটাকে লৈ আহিছোঁ দেখুৱাবলৈ পৰিৱেশটো দেখুৱাবলৈ লগতে কষ্টও আছে আৰু এইফালে কষ্টও আছে কষ্ট থাকে এনিটাইম এইফালে ককাজন তাকে প্ৰথমতে দেখুৱাই লৈছোঁ তেখেতৰ যি অৱস্থা মানে তেখেতে যেনেকৈ পাৰ কৰি আছিলে নিজৰ জীৱন এই পুখুৰীটো খান্দি থকা সময়তে তাৰ পৰাই মাটি আনি ইয়াত তুলি দিয়া হ'ল তাৰপাছতে এতিয়া ঘৰ জোংমাখটোৰ পৰা দেখাই দিছোঁ এইয়া ঘৰটো ওচৰত এতিয়াহে পাইছোঁহি চাই লওক এতিয়া হৈছে এই গোটেই জেগাডোখৰ পৰিৱেশ দেই এতিয়া ঘৰৰ জোখটো এবাৰ দেখুৱাই দিছোঁ এই যোনটো আপোনালোকে দীঘল দেখা পাইছে সেই দীঘলটো হৈছে 20 ফুট এইফালে আহি গ'ল দৰ্জাখন দীঘলটো 20 ফুট বহলটো আহি গ'ল 15 ফুট মানে অলপ বেছি আহল বহল কৰা হৈছে ইমান বছৰ থাকিলে আৰু ঠেক ঠোকে আৰু নেলাগে থাকিবলৈ সেইফালে আওলা আহি গ'ল এইফালেও আহি যাব তাৰপিছত ওপৰত লগোৱা হ'ব টিংপাত ওপৰত লগোৱা হ'ব টিংপাত এতিয়ালৈকে লগোৱা নাই এইফালে আহি গ'ল এখন খিৰিকী এইফালৰ পৰা ডাইৰেক্ট এই পৰিৱেশটো দেখা পাব এইটো দীঘলটো আৰু বহলটো আপোনালোকৰ কাৰণে মানে আপোনালোকে ক'ব যে কেনেকুৱা লাগিছে মানে ঠিক আছেনে এতিয়া এয়া হ'ব সম্পূৰ্ণ হোৱা নাই সম্পূৰ্ণ হোৱাৰ পাছতহে আপোনালোকে গোটেই ঘৰখনৰ ৰিজাল্টটো দেখা পাব এতিয়া এনেই এক পাক মাৰি পেলাই দেখুৱাই দিছোঁ এইয়া সম্পূৰ্ণ ঘৰখন দেই এইখন মোৰ আটাইতকৈ ডাঙৰ ঘৰ এখনেই হ'ব এতিয়া ইয়াত পানী হ'লেও মানে একো চিন্তা নাই কাৰণ বহুখিনিৰ ওপৰত হাইটত বনোৱা হৈছে সেইকাৰণে সঁচাকৈ বিভিন্ন ধৰণৰ পৰিস্থিতিত বিভিন্ন ধৰণৰ মানুহ লগ পাইছোঁ তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰি থওঁ কোনোবাই যদি লেট্ৰিনৰ ভিতৰত থিয় হৈ পেলাই নিজৰ ৰাতিটো পাৰ কৰে কোনোবাই এজোপা গছৰ তলত কোনোবাই ৰাস্তাতে নিজৰ জীৱন পাৰ কৰি আছে তেনেধৰণে এজন ককাই এখন ঘন জংগলৰ ভিতৰত নিজৰ জীৱন পাৰ কৰি আছিলে তেখেতে মোক কথা এষাৰ কৈছিলে যি বিশ্বাস কৰিলেও মানুহ বিশ্বাস কৰিব নোৱাৰি বুলি কিন্তু সেই থিংকিংটো অলপ হ'লেও সলনি হৈছে বুলি মই ভাবিছোঁ মোৰ সেই প্ৰজেক্ট সোণৰ অসমৰ এইটোৱে উদ্দেশ্য যাতে মানুহৰ প্ৰতি মানুহৰ সেই বিশ্বাসটো উভতাই লৈ আনিব পাৰোঁ এনেকৈ আমি মানুহৰ থিংকিং চেঞ্জ কৰিব পাৰিম এটা পজিটিভ ৱেইট বহুত হৈ গ'ল নিগেটিভিটি এতিয়া হ'ব হেচটেগ স্প্ৰেড পজিটিভিটি এয়া হৈছে মোৰ বা আমাৰ সকলোৰে যিসকলে ভিডিঅ'টো চাই আছে ভিডিঅ'টো এটা শ্বেয়াৰ হ'লেও কৰে বা এনেই হ'লেও চাই হ'লেও ভাল পায় আনক দেখুৱাই সকলোৰে এইটো এটা সপোন আমাৰ সকলোৰে হয় প্ৰজেক্ট সোণৰ অসম আৰু কেইদিনমান থাকিব লাগিব আৰু কেইদিন থাকিব লাগে এতিয়া সেইটো ক'ব নোৱাৰি মই মুঠতে বৰষুণ দিয়াৰ আগত ঘৰটো যদি ওলাই যায় এতিয়া ভাল আৰু এতিয়া কাৰে পকিলে এইকেইদিনতে শেষ কৰিব ভাবা এনেকুৱা ধৰণৰ এতিয়া বহুতে ঠকি থৈছে গমানে বহুতে ঠকি থৈছে যেতিয়া আমি প্ৰথমবাৰ ককাক লগ কৰিবলৈ আহিছিলোঁ ককাই এটা কথা কৈছিল যে চবকে বিশ্বাস কৰিব পাৰি কিন্তু মানুহক বিশ্বাস কৰিব নোৱাৰি মই মোৰ কথা কোৱা নাই মই মানুহৰ কথা কৈছোঁ যে এজন দুজন মানুহ বেয়া ক'ৰবাত ওলাব পাৰে কিন্তু মানে এতিয়াও মানে ধৰক আপোনাৰ সেই একেই মানুহ নহয় এতিয়া আৰু এটা কৈছে আগত বুঢ়াসকলে যন্ত্ৰণা লগাই থৈ গৈছে ধানটোৰ প্ৰতি কণটো মানুহটোৰ প্ৰতি মনটো কাৰ মন কেনেকুৱা কোনে জানে কোনোবাই ভাল বুলি ক'ব কোনোবাই বেয়া বুলি ক'ব মইতো সেইটো ক'ব নোৱাৰোঁ বনাই দিয়াৰ পিছত এতিয়া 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 প্ৰথম দিনা অলপ ডাউট হৈছিলে এতিয়া বনাই দিয়াৰ পাছতহে অলপ হ'লেও বিশ্বাসটো আহিছে এইজনে মোৰ মানুহ মোৰ এইজনে মোৰ বন্ধু ৰাম লক্ষণ এতিয়া সেইটো এটা আছিলে নহয় তেনেকুৱা নিচিনাই কথা এতিয়া বুজাই দিলোঁ এতিয়া ভগৱান বুলি কয় ভগৱান কোনো আৰু এতিয়া তুমি মোৰ ভাল ভাল ক'বলৈ গম পাইছোঁ তেখেতৰ ঘৰলৈ আহিবলৈ হ'লে আপোনালোকে এইখন জংঘল এই জংঘলখনৰ মাজেৰে এনেকৈ আহিব লাগিব এটা এটা প্ৰশ্ন কোনে কোনে এই ঘন জংঘলখনৰ মাজত
অকলে থাকিব পাৰিব অকলে থকাও নহয় ৰাতি ৰাতি এই ভাতটো দি আহা যোৱা কৰিব লাগিব দেই ঢেকীয়া কালেকশ্যন চাওক এই একদম জংগলৰ মাজত গৈ গৈ ক'ত ক'ত বিচাৰি লাগে কিমান ঢেকীয়া পালে একদম ফ্ৰেছ ঢেকীয়া একদম ফ্ৰেছ ইয়াত মানে বুটলি আপোনালোকে আহিব মানে ঢেৰ পাব দেই বুটলি পালে আৰু ককা আমাৰ ইনভিটেশ্যন এটা দিছে দেই ইনভিটেশ্যন মানে ঘৰটো যেতিয়া সম্পূৰ্ণ হ'ব বোলে লগতে এসাঁজ খাম বুলি কৈছে ধুনীয়াকৈ আৰু ঘৰখনৰ কাম কেনেকুৱা লাগিছে সদায় দৰে জনাব মই কাৰণ প্ৰতিবাৰে সোধোঁ যে এই ঘৰখনৰ কামবোৰ কেনেকুৱা লাগিলে কাৰণ বহুত বিভিন্ন ধৰণৰ জেগাত বিভিন্ন ধৰণৰ মিস্ত্ৰীয়ে কাম কৰে তাৰে ভিতৰত এই ঘৰখন আপোনালোকৰ কেনেকুৱা লাগিছে সেইটো জনাব দিয়ক পিছে লগৰকেইটা চিনাকি কৰাই দিছিলোঁ মোৰ স্কুলৰ লগৰ হয় দেই একদম স্কুলৰ লগৰ হয় চাদ্দি বাদ্দি বুলি ক'ব লাগিব আৰু এতিয়া নিকনেমকেইটা সাংঘাতিক ইয়াৰ নাম নিকনেম হৈছে মোৰ চিকটি আছে ইয়াৰ নিকনেম হৈছে বান্দৰ আৰু ইয়াৰ হৈছে মৎসৰ সাংঘাতিক নিকনেম মানে আৰু কেইটামান আছে এইকেইটা কেতিয়াবা লগ পাই দেখুৱাই দিম ইয়াৰ হৈছে লগৰ তাকে দেখুৱালোঁ যে কেনেকুৱা ধৰণত মানে কেনেকুৱা ধৰক কেনেকুৱা জেগালৈ আহিব লাগে ই মোক উঠনিৰ পৰা কৈ আছিলে এটা কথা যে ইমান ভিতৰত বহুত ভিতৰত বহুত সোমাব লাগে আকৌ গাড়ীও হওঁ তাত থৈ আহিছোঁ এইডোখৰ খোজকাঢ়ি আহিছোঁ সাংঘাতিক ভিতৰত সাংঘাতিক ভিতৰত সেয়াই 12 বাজি যায় মানে কিন্তু মেইন কথা হৈছে যে যিমান কষ্ট হ'লেও এই কামটো কৰি ভাল লাগে এবাৰ আহি চাব কেতিয়াবা যদি ক'ৰবাত চান্স পাওঁ একেলগতে কাৰোবাৰ লগত মিলি পেলাই আমি যাম জেগাডোখৰ এক্সপিৰিয়েঞ্চ লৈ চাব বহুত ভাল লাগে এটা ধুনীয়া অভিজ্ঞতা হয় আৰু মনটো বহুত ভাল লাগে সেইটো কথা আছে তেনে এয়াই আছিল আজিৰ মোৰ ব্লগ আৰু এয়াই আছিল আমাৰ তৰুণ ককা কেনেকুৱা লাগিল জনাব আৰু কেইদিনমান পাছতে ঘৰটো যেতিয়া সম্পূৰ্ণ হৈ যাব আকৌ এটা ব্লগ আহিব যে কেনে ধৰণৰ তেওঁৰ এই ঘৰখন বনোৱা হ'ল তেনে সপ্ত কৰিছোঁ সদায় সুবিধা অনুসৰি স্মাইল কৰি থাকিব পজিটিভ থাকিব মই সময় গৈ মোৰ লগৰ লগতে আৰু ককাৰ লগত চাইনিং অফ